Hello everyone, welcome to Aspire Academy. Aspire Academy এটা non-profit online learning platform হয়. মই ASHRITA মেধি আৰু মই আজি class 12 physics wave optics chapter to start কৰিম. এইটো হ'ল chapter 10 wave optics. এতিয়া firstতে optics মানে কি হয়? Optics মানে হয় study of light, study of light. আৰু wave optics মানে কি হয়? Study of wave nature of light. Wave nature of light. A study of wave nature of light concept to কিয় আহিল? কাৰণ with time আগতে বহুত কেজন সাইন্টিস্টে লাইটৰ ওপৰত স্টাডি কৰি different concept আৰু theory দিছিলে. ফাৰ্ষ্টতে কৈছিলে লাইট এটা wave নহয় এটা particle হে. তাৰ পিছত বেলেগ সাইন্টিস্ট আহিলে তেওঁলোকে নিজে এক্সপেৰিমেন্ট কৰি পালে যে লাইট particle নহয় wave হয়. সো বহুত থিওৰি আহিল আৰু বহুত থিওৰি ৰিজেক্ট হ'ল. আজি আমি গুটেবোৰ এটা কৈ চাম. ঠিক আছে? ফাৰ্ষ্টতে এজন সাইন্টিস্ট আছিল ডেস্ক্ৰেটছ বুলি. In 1637 তেওঁ লাইটৰ এটা থিওৰি দিছিল আৰু তেওঁ থিওৰিটো হৈছিল corpuscular model of light আৰু এই corpuscular model of light থিওৰিটো আইজেক নিউটনেও বিলিভ কৰিছিল আৰু তেওঁ এই থিওৰিটো ফাৰ্দাৰ ডেভেলপ কৰিছিল এতিয়া corpuscular model of light থিওৰিটোত কি কৈছে নিউটনৰ এই থিওৰিটোত নিউটনছ corpuscular থিওৰিটোত কৈছিল যে every light emits tiny particle. Every light emits tiny particle আৰু সেই tiny particles বোৰকে কি কৈছিলে corpuscle বুলি কৈছিল corpuscle কি হয় যিকোনো লাইটৰ পৰা ওলোৱা tiny particles বোৰে হ'ল corpuscle এই corpuscle বোৰ বেলেগ সাইজৰ থাকে বুলি কৈছিল কোনোবাটো সৰু কোনোবাটো ডাঙৰ এনেকুৱা সৰু ডাঙৰ সাইজত থাকে আৰু এই tiny particles বোৰ এই corpuscle বোৰ কি কৈছিলে এই corpuscular model of theory কৈছিল যে এইবোৰ এটা straight line ত travel কৰে travels in a straight line আৰু কি কৈছিল লাইট এইটো থিওৰি মতে লাইট কৈছিল লাইটৰ স্পীডটো ডেন্সাৰ মিডিয়ামত বেছি হয় ৰেয়াৰ মিডিয়ামতকে ডেন্সাৰ মিডিয়ামত লাইটৰ স্পীডটো বেছি হয় বুলি কৈছিল আৰু কৈছিল বেলেগ কালাৰৰ corpuscle বোৰৰ বেলেগ সাইজ আৰু শেপ হয় ৰং সাপোজ আমাৰ ৰেইনবোটোত কি কালাৰ আছে বিবজৰ GYOR সাপোজ ভায়োলেট টো সৰু হ'ব ৰেড টো ডাঙৰ হ'ব তেনেকুৱা different সাইজত থাকে আৰু শেপত থাকে different কালাৰৰ corpuscle বোৰ ঠিক আছে এতিয়া এই থিওৰিটো এই corpuscular model of theory টো বহুত দিনলৈ মানুহে একচেপ্ট কৰিও লৈছিলে কাৰণ এই থিওৰিটো নিউটনে বিলিভ কৰিছিল আৰু নিউটন সেই সময়ত এজন greatest scientist বুলি কনসিডাৰ কৰিছিল greatest of all বুলি কনসিডাৰ কৰিছিল
ঠিক আছে বাট উইথ টাইম বেলেগ বেলেগ সাইন্টিষ্ট আহিল আৰু তেওঁলোকে এই থিওৰিটো যে প্ৰপাৰ থিওৰি নহয় আৰু লাইটৰ বহুত কেটা ফেনোমেনা এই থিওৰিটোৰে এক্সপ্লেইন কৰিব পৰা নাই সেইটো প্ৰুফ কৰিলে আৰু সেই প্ৰুফ কৰাৰ কাৰণে এই থিওৰিটো লাহে লাহে ৰিজেক্ট হ'বলে ষ্টাৰ্ট হ'ল ঠিক আছে যদিও এই থিওৰিটো ৰিজেক্ট হৈছিল কিন্তু এই থিওৰিটোৱে কেটামান বস্তু এক্সপ্লেইন কৰিবলৈ সক্ষম হৈছিল কি এক্সপ্লেইন কৰিবলৈ পাৰিছিলে এই থিওৰিটোৱে প্ৰথম কৈছিলে লাইট এটা স্ট্ৰেইট লাইনত যায় মানে লাইটৰ এটা ৰেক্টিলিনিয়াৰ পাথ আছে বুলি ৰেক্টিলিনিয়াৰ পাথটো ডেসক্ৰাইব কৰিব পাৰিছিলে এই থিওৰিটোৱে ঠিক আছে আৰু এই থিওৰিটোৱে ৰিফ্লেকশন অফ লাইটটো বুজাইছিলে ৰিফ্লেকশন অফ লাইটকো এক্সপ্লেইন কৰিছিল The reflection of light to ইয়াত পাৰ্টিকেলৰ কথাহে কৈছিল ইয়াত কেনেকে এক্সপ্লেইন কৰিছিলে কৈছিল যে সেই কৰ্পাসকলবোৰ ইমানেই ইলাষ্টিক যে এই কৰ্পাসকলবোৰ এনেকে আহে আৰু সাৰফেসত ইলাষ্টিক কলিজন হৈ পালে ৰিফ্লেক্ট বেক কৰি যায় এই কৰ্পাসকলবোৰ মানে সেই টাইনি পাৰ্টিকলছবোৰ যিবোৰ লাইটৰ পৰা আহি আছে সেই পাৰ্টিকলবোৰ ইমানেই ইলাষ্টিক হাইলি ইলাষ্টিক হয় আৰু সেই কাৰণে সেই কৰ্পাসকলবোৰ আহি ইলাষ্টিক কলিজন হৈ পালে ৰিফ্লেক্ট বেক কৰি যায় এই থিওৰিটোৱে ৰিফ্ৰেকশন অফ লাইটকো এক্সপ্লেইন কৰিছিল ৰিফ্ৰেকশন অফ লাইটকো এক্সপ্লেইন কৰিছিল ৰিফ্ৰেকশন অফ লাইটক কেনেকে এক্সপ্লেইন কৰিছিল ৰিফ্ৰেকশন হ'বৰ কাৰণে দুটা মিডিয়াম লাগে সাপোজ এটো হল এয়াৰ এটো হল ওয়াটাৰ বা এটো হল ৰেয়াৰ মিডিয়াম এটো হল ডেন্সাৰ মিডিয়াম এতিয়া এই ডেন্সাৰ মিডিয়ামত যিবোৰ পাৰ্টিকলছ আছে ডেন্সাৰ মিডিয়ামতো পাৰ্টিকলছ থাকিব আৰু এই পাৰ্টিকলছ বুৰে এই আহি থকা কৰ্পাসকলছ বুৰক ইমানে ফোৰ্সফুলি এট্ৰেক্ট কৰে যে এই কৰ্পাসকলবোৰ নেট ফোৰ্স ডাউনৱাৰ্ড হৈ যোৱাৰ কাৰণে কৰ্পাসকলৰ পাথটো towards the normal bend হৈ যায় মানে ইয়াত থকা পাৰ্টিকলছ বুৰে এই কৰ্পাসকল বুৰক ইমানে জোৰত টানিব এনেকে টানিব যে ইয়াৰ পাথটো এফালে যোৱাৰ হলনি towards the normal bend হৈ যায় কাৰণ কৰ্পাসকল বুৰক এই পাৰ্টিকলছ বুৰে তললে টানি থাকে সেই কাৰণে আৰু এই থিওৰিটোৱে ৰেক্টিলিনিয়াৰ পাথ ৰিফ্লেকশন অফ লাইট আৰু ৰিফ্ৰেকশন অফ লাইট এই তিনিটা এক্সপ্লেইন কৰিব পাৰিছিল কিন্তু এই থিওৰিটোৱে বহুত ইম্পৰ্টেন্ট ফেনোমেনা কিছুমান এক্সপ্লেইন কৰিব পৰা নাছিল কি পৰা নাছিল ফাৰ্ষ্টতে হল interference of light explain কৰিব পৰা নাছিল next to হল diffraction of light explain কৰিব পৰা নাছিল আৰু third to হল polarization of light explain কৰিব পাৰে এই তিনিটা ইম্পৰ্টেন্ট যেটো লাইটৰ ইম্পৰ্টেন্ট ফেনোমেনা হয় এই তিনিটাই এই কৰ্পাসকুলাৰ মডেল অফ থিওৰিটোৱে
এক্সপ্লেইন কৰিব পৰা নাছিলে কাৰণ কিয় পৰা নাছিল কাৰণ সেই থিওৰিটোৰ মতে লাইট এটা পাৰ্টিকল হয় লাইটে পাৰ্টিকল এমিট কৰে কিন্তু এই ফেনোমেনা কেটা হল এটা ওয়েভৰ ফেনোমেনা হয় যিহেতু কৰ্পাস্কল মডেল অফ লাইটত লাইটটোক ওয়েভ হিচাপে কনসিডাৰ কৰা নাছিল সেই কাৰণে এই ফেনোমেনা কেটাও এক্সপ্লেইন কৰিব পৰা নাছিলে লাহে লাহে বহুত কেজন সাইন্টিষ্ট আহিলে আৰু তেওঁলোকে এক্সপেৰিমেন্টালি বহুত বস্তু প্ৰুফ কৰিলে যিটোৱে এই কৰ্পাস্কল মডেল অফ লাইট থিওৰিটো ৰিজেক্ট কৰিবলৈ মানুহে ধৰিলে in 1678 a Dutch physicist Christian Huygens put forward the wave theory of light 1678 ত Huygens নামৰ এজন সাইন্টিষ্ট আহিলে আৰু তেওঁ এই লাইট যে পাৰ্টিকল নহয় লাইট যে এটা ওয়েভ হয় সেই থিওৰিটো দিলে It is this wave model of light that we will discuss in this chapter. আৰু এই চেপ্টাৰটোৱে গোটেইটো হৈছে লাইটটো এটা ওয়েভ হিচাপে ষ্টাডি কৰা কাৰণ আমি চেপ্টাৰ নামটো দেখিছো নামটোতে আছে ওয়েভ অপটিক্স ষ্টাডি the wave nature of light মানে As we will see, the wave model could satisfactorily explain the phenomena of reflection and refraction. However, it predicted that on refraction, if the wave bends towards the normal, then the speed of light would be less in the second medium. This is in contradiction to the prediction made by using the corpuscular model of light. মানে কি কৈছে হাইজেনৰ যেটো ওয়েভ থিওৰি অফ লাইট আছে সেই থিওৰিটোত কি কৈছে আমি আগৰ থিওৰিটোত পাইছিলো যে লাইট ডেন্সাৰ মিডিয়ামত ফাস্ট ট্ৰেভেল কৰে দেন ৰেয়াৰ মিডিয়াম আমাৰ নিউটনৰ কৰ্পাস্কুলাৰ মডেল অফ লাইট থিওৰিটোত কৈছিল যে লাইট ওয়াটাৰত বেছি স্পিডত যায় দেন দ্য এয়াৰ মিডিয়াম বাট এই থিওৰিটোৰ মতে হাইজিনৰ থিওৰিটোৰ মতে কি হৈছে লাইট ডেন্সাৰ মিডিয়ামত লাইটৰ স্পিডটো কম হৈ যায় ৰেয়াৰ মিডিয়ামতকে এটো কনসেপ্টে এই নিউটনৰ কৰ্পাস্কুলাৰ মডেল অফ লাইট থিওৰিটোৰ কনসেপ্টক কন্ট্ৰাডিক্ট কৰে এটোকে কৈছে ইয়াত it was much later confirmed by experiments আৰু কি হল in 1850 in 1850 ফুকল্ট নামৰ এজন সাইন্টিষ্ট আহিল আৰু এও এক্সপেৰিমেন্টালি প্ৰুফ কৰিলে যে লাইট ডেন্সাৰ মিডিয়ামত স্লো হৈ যায় আৰু ৰেয়াৰ মিডিয়ামত বেছি স্পিডত যায় তেওঁ এক্সপেৰিমেন্টালি প্ৰুফ কৰি দিলে হাইজেনৰ কনসেপ্টক আৰু তেতিয়া ফাইনালি এই কৰ্পাস্কুল মডেল অফ লাইটটো ৰিজেক্ট হৈ গল যেতিয়া এই কনসেপ্টটো এক্সপেৰিমেন্টালি প্ৰুফ হৈ গল ঠিক আছে The wave theory was not readily accepted primarily because of Newton's authority. মই কৈছিলো যে নিউটন হেতু সময়ত এজন প্ৰমিনেন্ট আৰু বহুত greatest of all বুলি কয় বহুত ডাঙৰ সাইন্টিষ্ট আছিল সেই কাৰণে তেওঁ কোৱা কথাটোৱে হসা বুলি ধৰি লৈছিল কিন্তু slowly যেতিয়া বহুত কেজন সাইন্টিষ্ট আহি এক্সপেৰিমেন্টালি তেওঁৰ থিওৰিটো ৰং প্ৰুফ কৰিবলৈ স্টাৰ্ট হল তাৰ পিছত এই নিউটনৰ থিওৰিটো ৰিজেক্ট হ'ব ললে and also because আৰু এটা কাৰণত এই নিউটনৰ থিওৰিটো ৰিজেক্ট কৰিব খোজা নাছিল যে light could travel through vacuum and it was felt that a wave would always require a medium to propagate from one point to the other মানে কি কৈছে এটা wave এটা travel কৰিবৰ কাৰণে সদায় এটা medium লাগে
যদি লাইট এটা ওয়েভ হয় তেতিয়া লাইটকো এটা মিডিয়াম লাগিব ওয়াটার বা এনেকুৱা ডেন্সার মিডিয়াম এটা লাগিব কিন্তু আমি দেখি আছো লাইটটো ভ্যাকুয়ামতো ট্ৰেভেল হয় হৈ আছে এয়ারত ট্ৰেভেল হৈ আছে দেখিছো তেতিয়া হলে লাইট ওয়েভ হয় না নহয় হেতু এটা ডাউট আছিল however when Thomas Young performed his famous interference experiment in 1801 it was firmly established that light is indeed a wave phenomenon কিন্তু যেতিয়া থমাস ইয়ং নামৰ এজন সাইন্টিস্টে ইন্টাৰফেৰেন্স লাইটৰ যেটো ফেনোমেনা মই কৈছিলো কৰ্পাস্কল মডেল অফ থিওৰি এক্সপ্লেইন কৰিব পৰা নাছিল interference of light হেতু থমাস ইয়ং নামৰ এজন সাইন্টিস্টে এক্সপেৰিমেন্ট কৰিব পাৰিছিল ইন 1801 আৰু এক্সপেৰিমেন্ট কৰাৰ পিছত এটো ফাইনালাইজ হৈছিল যে লাইট এটা পাৰ্টিকল নহয় লাইট এটা ওয়েভ হে কাৰণ হে ইন্টাৰফেৰেন্স ফেনোমেনাটো এটা ওয়েভৰ ফেনোমেনা হয় The wavelength of visible light was measured and found to be extremely small. আৰু লাইটৰ wavelength suppose এডাল ওয়েভৰ যদি wavelength বহুত ডাঙৰ হয় তেতিয়া এই ওয়েভডালৰ পাথটো এটা স্ট্ৰেইট পাথ বুলি বা ৰেক্টিলিনিয়াৰ পাথ বুলি ক'ব নোৱাৰি কিন্তু এডাল ওয়েভৰ যদি wavelength বহুত সৰু হয় suppose এনেকুৱা সৰু হয় then এই ওয়েভডাল অলমোস্ট এটা স্ট্ৰেইট লাইন যেন দেখা পায় আৰু সেই কাৰণে যদিও লাইট এটা ওয়েভ হয় তাৰ ওয়েভলেন্থ ইমানে সৰু যে তাক এটা স্ট্ৰেইট লাইনৰ নিচিনা দেখা যায় for example the wavelength of yellow light is about 0.6 μm বহুত সৰু মানে because of the smallness of the wavelength of visible light in comparison to the dimension of the typical mirrors and lenses. Light can be assumed to approximately travel in straight line. যেটো কথা মই কলো এতিয়া ইয়াৰ wavelength তো ইমানে সৰু যে হেইডা কাৰ্ভিলিনিয়াৰ বা এনেকুৱা বেকাতেৰা পাথ যেন দেখা নাপায় লাইটটো একদম স্ট্ৰেইট লাইনত আহা যেন দেখা পায় কাৰণ তাৰ wavelength তো বহুত সৰু This is the field of geometrical optics which we had discussed in the previous chapter. Indeed, the branch of optics in which one completely neglects the finiteness of the wavelength is called geometrical optics. Yar wavelength to imane horu je yak neglect koribo pari. Ar hetuke koi geometrical optics boli. And a ray is defined as the path of energy propagation in the limit of wavelength tending to 0. Wavelength mane almost near to 0 boli consider koribo pari. Wavelength tends to 0. ঠিক আছে তাৰ পিছত কি হল যেতিয়া ইয়াং সে ইন্টাৰফেৰেন্স phenomenon to prove korile experimentally tar pisot je light eta wave hoy hetu next 40 years or karne bisah kori lole aru bahut experiments start hoy gol jitu light wave hisabe consider kori kora gol many experiments were carried out involving the interference and diffraction of light waves These experiments could only be satisfactorily explained by assuming a wave model of light. Thus, around the middle of 19th century, the wave theory seemed to be very well established. Jetia light wave hisabe lahe experimentally proof hobo dhorile karon waveor ki phenomenon asil waveor interference hoy waveor diffraction hoy aru hei phenomena keta light study koriu experimentally prove hol aru lahe je light eta wave hoy hei theory to well established hobo lole
The only major difficulty was that since it was thought that a wave required a medium for its propagation, how could light waves propagate through vacuum? খালি এটাই বস্তু প্ৰুফ হোৱা নাছিল যে wave এটা travel কৰিবৰ কাৰণে medium লাগে তেনেহলে light to যদি wave হয় হি কেনেকে এটা vacuumত travel হৈ আছে সেই বস্তুটো এতিয়ালৈকে proof হোৱা নাছিলে আৰু সেই বস্তুটো proof কৰিব ধৰিলে এজন সাইন্টিষ্টে যাৰ নাম আছিল Maxwell. This was explained when Maxwell put forward his famous electromagnetic theory of light. Maxwell এই কনসেপ্টটো যে মানুহৰ যে ডাউট আছিল লাইট যদি ওয়েভ হয় তেনেহলে লাইট এটা মিডিয়াম নথকাকে কেনেকে ট্ৰেভেল হৈ আছে সেই কনসেপ্টটো ম্যাক্সওয়েলে এক্সপ্লেইন কৰিলে যে লাইট এটা নরমাল ওয়েভ নহয় লাইট এটা ইলেক্ট্রোম্যাগনেটিক ওয়েভ বুলি কৈছে ফার্স্টতে লাইট এটা নরমাল ওয়েভ বুলি কনসিডার কৰি আছিল পিছত যেতিয়া ম্যাক্সওয়েল আহিল তেওঁ কলে যে লাইট এটা ইলেক্ট্রোম্যাগনেটিক ওয়েভ এতিয়া ইলেক্ট্রোম্যাগনেটিক ওয়েভ মানে কি ইলেক্ট্রোম্যাগনেটিক ওয়েভ হৈছে যত ইলেক্ট্রিক ফিল্ডও আছে আৰু ম্যাগনেটিক ফিল্ডও আছে দুইটা ফিল্ড যেতিয়া এক কৰি আছে সেই ওয়েভ ডালকে কয় ইলেক্ট্রোম্যাগনেটিক ওয়েভ সাপোজ এডাল ইলেক্ট্রিক ফিল্ড ইলেক্ট্রিক ওয়েভ আৰু এফালে যিডাল গৈ আছে সেইডাল ম্যাগনেটিক ওয়েভ আৰু এই দুইডাল ওয়েভ perpendicular to each other হৈ থাকে মানে ইলেক্ট্রিক ওয়েভ এনেকে গৈছে আৰু ম্যাগনেটিক ওয়েভ এনেকে আৰু এডাল 90 ডিগ্ৰী দুইডালৰ মাজত এংগল 90 ডিগ্ৰী হৈ থাকে লাইট কৈছে এটা ইলেক্ট্রোম্যাগনেটিক ওয়েভ হয় এডাল নরমাল ওয়েভ নহয় এডাল ইলেক্ট্রোম্যাগনেটিক ওয়েভ যত ইলেক্ট্রিক ফিল্ড আৰু ম্যাগনেটিক ফিল্ড একেলগে অ্যাক্ট কৰি আছে Maxwell had developed This was explained when Maxwell put forward his famous electromagnetic theory of light. Maxwell had developed a set of equations describing the laws of electricity and magnetism. আৰু Maxwell যেতিয়া electromagnetic theory to দিলে তেওঁ বহুত কেটা equations electric equations আৰু electricity equation আৰু magnetism related equations দিছিলে এই light যে এটা ওয়েভ হয় ইলেক্ট্রোম্যাগনেটিক ওয়েভ হয় হেতু প্রুফ কৰিবৰ কাৰণে and using these equations he derived what is known as the wave equation from which he predicted the existence of electromagnetic waves from the wave equation Maxwell could calculate the speed of electromagnetic waves in free space and he found that the theoretical value was very close to the measured value of speed of light. আৰু তেওঁ সেই equation কেটা electricity আৰু magnetism equation কেটা use কৰি তেওঁ electromagnetic wave tour speed calculate কৰিছিলে আৰু speed calculate কৰি পাইছিলে যে theoretical value lighter যিটো theoretical value হয় সেই theoretical value tour লগত almost calculated value to similar হয় from this he propounded that light must be an electromagnetic wave thus according to Maxwell light waves are associated with changing electric and magnetic fields changing electric field produces a time and space varying magnetic field and a changing magnetic field produces a time and space varying electric field মানে কৈছে যে এই ইলেক্ট্রিক ফিল্ড আৰু ম্যাগনেটিক ফিল্ড যি দুইখন এক্ট হৈ আছে হে দুইখনে চেঞ্জ হৈ আছে কন্টিনিউয়াসলি চেঞ্জ হৈ আছে
electric field dalu change hoy ase aru magnetic field dalu continuously change hoy ase. The changing electric and magnetic field result in the propagation of electromagnetic wave or light waves even in vacuum. Aru a electric field or magnetic field kon continuously change hoy thakar karone electromagnetic wave dal propagate hoy ase mane light wave dal propagate hoy ase aru a light wave dal kunu medium nohuake mane eta vacuum ba air to propagate hoy ase karon hol continuous changing of the electric and the magnetic field. ঠিক আছে in this chapter we will first discuss the original formulation of the Huygens principle and derive the laws of reflection and refraction. ঠিক আছে ফার্স্টতে আমি Huygens principle to চাম তাৰ পিছত আমি reflection তাৰ পিছত refraction. এতিয়া Huygens principle to বুজিব হলে আমি first এটা concept বুজিব লাগিব হে concept to হৈছে wave front. wave front কি হয় আমি ভালকে বুজিব লাগিব ঠিক আছে wave front কি হয় suppose এটা point source of light মই লৈছো এটো এটা point source of light মানে ইয়াৰ পৰা light emit হৈ আছে এই পইণ্টৰ পৰা এতিয়া কি হল suppose এটা instant time t মানে t টাইমত I hope তোমালোকে দেখি আছা okay এটা point source লৈছো এটো এটা এই point source তোৰ পৰা light emit হৈ আছে ঠিক আছে সব ফালে light emit হৈ আছে আৰু কি হ'ব suppose এটা instant t equals time equals to t মানে এটা টাইমত এটা পার্টিকুলার টাইমত ইয়াৰ পৰা লাইট এমিট হৈ ইমান মান পাইছে সাপোজ ইমান মান ডিসটেন্স পাইছে ঠিক আছে যেতিয়া হে পার্টিকুলার টাইমটোত এটা জায়গাত ইমান মান ডিসটেন্স পাব লাইট টু গৈ তেতিয়া হলে বাকি চাৰিওফালেও হিমান মান ডিসটেন্সে গৈ পাব কাৰণ চাৰিওফালে একেলগে লাইট এমিট হয় মানে যদি এটা টাইমত suppose time equals to t at an instant when time equals to t light wave travel to this point tar mane light wave iman khini efaleo travel korise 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 ei sario phale eketa samoyte goi paise light wave to etia a point ketat a point ketat যেতিয়া লাইট ওয়েভ টু গৈ পালে হে লাইট ওয়েভ টু গৈ পোৱাৰ পিছত ইয়াতে যে কিটা পাৰ্টিকেল আছিল লাইট ওয়েভ টু গৈ পোৱাৰ পিছত একেলগে ভাইব্ৰেট কৰিব ষ্টাৰ্ট কৰিব কাৰণ লাইট ইজ আ ওয়েভ হয় আৰু ওয়েভ মানে হৈছে এটা ডিস্টাৰবেন্স একেটা টাইমত এই ডিস্টাৰবেন্সটো এইখিনি এই সমান জায়গা চাৰিফালে গৈ পাইছে একেটা ডিস্টেন্স সব সমান ফালে একেটা ডিস্টাৰবেন্স গৈ পোৱাৰ কাৰণে এই পার্টিকেল বোৰ একেটা সময়তে ভাইব্ৰেট কৰিবলৈ ষ্টাৰ্ট কৰিব কাৰণ ওয়েভটো এটা ডিস্টাৰবেন্স হয় ডিস্টাৰবেন্সটো গৈ পোৱাৰ লগে লগে পার্টিকেল কেটাই ভাইব্ৰেট কৰিব এই ভাইব্ৰেট কৰাৰ পিছত এই পার্টিকেল খিনিক যদি আমি এটা সাৰফেসত কানেক্ট কৰি দিও সাপোজ মই যদি এই পার্টিকেল কেটা এনেকে কানেক্ট কৰি দিলু এটা স্ফিয়াৰ পালো আৰু কৈছে যে এই সারফেস টু যে পার্টিকেল বোৰ কানেক্ট কৰিছে আৰু এটা স্ফিয়াৰ এখন স্ফিয়াৰ স্ফেৰিকেল প্লেন যেন দেখা গৈছে এই স্ফিয়াৰ টুকে কৈছে ওয়েভ ফ্রন্ট আকৌ সাপোজ এবাৰ টাইম অকন বেছিকে লৈছো
suppose আগৰটো time equals to 1 second আছিল এতিয়া time equals to 2 second ধৰি লৈছো 2 seconds light to অলপ বেছি দূৰলৈ গৈ পাব light to বেছি দূৰলৈ গৈ পাওঁতে light to suppose ইমানখিনিলৈ গৈ পাইছে light ইমানখিনিলৈ গৈ পাওঁতে এই পাৰ্টিকেলটো ভাইব্ৰেট কৰিবলৈ ষ্টাৰ্ট হ'ব এই পাৰ্টিকেলটো ভাইব্ৰেট হোৱাৰ লগে লগে কাৰণ একেটা সময়তে এফালেও এখিনি জায়গা গৈ পাইছে এফালেও গৈ পাইছে এফালেও গৈ পাইছে এফালেও গৈ পাইছে চাৰিওফালে গৈ পাইছে আৰু এই একেটা ডিসটেন্সত থাকা চাৰিওফালে থাকা পাৰ্টিকেলবোৰ একেটা টাইমতে ভাইব্ৰেট কৰিবলৈ ষ্টাৰ্ট হ'ব আৰু এই পাৰ্টিকেল সমূহক যদি আমি এডাল সাৰফেসেৰে সাৰ্কুলাৰ সাৰফেসৰে যদি আমি কানেক্ট কৰি দিও তেতিয়া হলে এইটো এটা ওয়েভ ফ্ৰন্ট আমি পাই গ'ল I hope তোমালোকে বুজি পাইছা ওয়েভ ফ্ৰন্ট কি হয় কাৰণ হাইজিনছ প্ৰিন্সিপাল পঢ়িব হলে ওয়েভ ফ্ৰন্টটো এটা বহুত ইম্পৰ্টেন্ট কনসেপ্ট হয় আৰু সাপোজ এইটো এটা মেইন সোর্স আছিল যৰ পৰা লাইট ওলাই আহিছিলে ফাৰ্ষ্টতে এইটো মেইন সোর্স আছিল তাৰ পৰা আমি এটা প্ৰাইমেৰী ওয়েভ ফ্ৰন্ট পালো তাৰ পিছত এইবোৰ যিবোৰ পাৰ্টিকলছ আছে ইয়াৰ পৰাও সমানে এনেকৈ লাইট ওলাই আহিব তাৰ পিছত ইয়াৰ পৰাও আমি এটা ওয়েভ ফ্ৰন্ট পাম আৰু এই পাৰ্টিকলবোৰক কি বুলি কোৱা হয় সেকেন্ডাৰী ওয়েভলেট ফাৰ্ষ্টতে এটা মেইন সোর্স থাকিব তাৰ পিছত আমি ওয়েভ ফ্ৰন্ট পাম সেই ওয়েভ ফ্ৰন্টত যিবোৰ পাৰ্টিকল থাকিব হেবোৰেও ভাইব্ৰেট কৰিব হেবোৰেও লাইট প্ৰডিউস কৰিব আৰু হেবোৰক যেতিয়া আমি এটা পাৰ্টিকুলাৰ টাইমত তাহাতৰ লাইটটোক আমি এটা সাৰফেসেৰে সাৰাউন্ড কৰি দিম হেতুৱে হে পাৰ্টিকলটোক এটা সেকেন্ডাৰী ওয়েভলেট বুলি কোৱা হয় ঠিক আছে আজিৰ ক্লাছটোত ইমানতে ৰাখিছো আমি নেক্সট ক্লাছত বাকি হাইজিনছৰ আমাৰ ৰিফ্লেকশনৰ কনসেপ্টটো সাম দেন ৰিফ্ৰেকশন সাম ঠিক আছে যদি চাই ভাল পাইছা তেনে হলে চাই থাকিবা এসপায়াৰ একাডেমি আৰু আমাৰ ইয়াৰ কমপ্লিট কোৰ্সটো আমাৰ ওয়েবসাইটত এভেইলেবল আছে তাতে গৈ তোমালোকে ভিজিট কৰি লবা থ্যাংক ইউ